হেই ভিউৱাৰ্ছ, তো আজি মই কৈ আছোঁ বঙাইগাঁও টাউনত ফ্ৰিজ আনিবৰ কাৰণে। এতিয়া মই অকলে কৈ আছোঁ, আপোনালোকক মই তাতে দেখুৱাম কোনটো মডেল আৰু কিমান টকা পৰে কি কথা। তাতে দোকানত গৈ আপোনালোকক গোটেই বস্তু দেখুৱাই আছোঁ। মোৰ ভিডিঅ'টো এড কৰি চাই থাকিব। মই আহিছোঁ চফা ইলেক্ট্ৰনিক্সত। এয়া দেখিছে বঙাইগাঁৱৰ চফা ইলেক্ট্ৰনিক্স। তো মই আগতীয়াকৈ ফোন কৰি দিছোঁ। তো এতিয়া মই ভিতৰত যাম আৰু আপোনালোকক মই দেখুৱাম। ব'লক এতিয়া আমি ভিতৰত গৈ লওঁ। সেইটোৱে কৈছিলে না? অঁ, ওপৰত কণী থ'ব পাৰিব আৰু লগতে এয়া দেখিছে এইটো আইচ মানে বৰফ বনাব পাৰিব একদম পূৰা হাই একদম দি ঠাণ্ডা কৰি। আৰু ইয়াত শাক পাচলি থ'বৰ কাৰণে এইটো দিছে, ইয়াত থ'বৰ কাৰণে। আৰু এইবিলাকত আপোনালোকে দি থ'ব পাৰে। আৰু ইয়াততো একদম জানেই একদম বৰফ বনাবৰ কাৰণে একদম চবতছে বেছি ঠাণ্ডা, একদম পূৰা ঠাণ্ডা কৰিবৰ কাৰণে। এইটো কি এইটো অঁ, বেছি কৰা কম বেছি কৰা অঁ। দাম দেখিছে ইয়াত MRP দিয়া আছে 14,200 টকা। তো এতিয়া কথা হ'ল কিমান টকা লেছ দিয়ে। তো ব'লক এতিয়া আমি বিল পে' কৰাতহে গম পাম যে কিমান টকা আমাক লেছ দিয়ে। তো তাতে আপোনালোকক মই জনাম নিশ্চয়। ইয়াত দেখিছে বহুত দামী দামী বস্তু আছে, ৰিং লাইট, লগতে দেখা নাই CPU একদম RGB লাইট থকা বহুত হাই CPU, বহুত দামী দামী বস্তু। যদি লাগে আপোনালোকে ইয়াত আহিব পাৰে চফা ইলেক্ট্ৰনিক্সত বঙাইগাঁও। ফ্ৰিজটো পেকেটিং হৈ গ'ল। ব'লক এতিয়া আমি বিলটো দি লওঁ, কিমান টকা লেছ কৰে আপোনালোকক মই দেখুৱাই আছোঁ। এইটো দেখিছে মোৰ দাম আছিলে 14,200। তো একদম লেছ কৰি মোৰ পৰা ল'লে 12,400। মই ল'লোঁ বঙাইগাঁৱৰ যিখন চফা ইলেক্ট্ৰনিক আছে তাৰ পৰা ল'লোঁ। দাম ল'লে মোৰ 12,400। 1 বছৰৰ ৱাৰেণ্টি আছে আৰু যিটো কম্প্ৰেছাৰ ভিতৰত থাকে সেইটো বোলে 5 বছৰৰ কাৰণে দিছে। তো ভিডিঅ'টো এইটোৱে আছিলে। লাইক কৰিব, কমেণ্ট কৰিব, লগতে বিপদ হোৱাৰ কথা থাকিলে কমেণ্ট কৰিব। আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব। মানে বাই।